আজি আমি রওনা হলো তেজপুৰৰ ফালে। হয়, এইখন হল তেজপুৰ ইউনিভার্সিটি আৰু আজি প্ৰথমবাৰৰ বাবে মই ইয়াত খোজ দিছিলোঁ। মোৰ এগৰাকী কাজিনৰ আজি লাষ্ট ডে আছিলে য'ত তেওঁ গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে আৰু তাইক আনিবলৈ আমি গৈছিলোঁ তেজপুৰ ইউনিভার্সিটি। তেজপুৰ ইউনিভার্সিটিৰ কেম্পাছটো দেখি ইমান ধুনীয়া লাগিছিলে আৰু মোৰ কাজিনজনীয়ে ক'লে যে ব'লক আপোনাক এবাৰ ইউনিভার্সিটিখন ফুৰাই আনো আৰু এয়া আমি ইউনিভার্সিটিখন প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰ প্ৰত্যেকটা কোণাই চাবলৈ ওলাই আহিলোঁ। হয়, খুব ধুনীয়া সেউজীয়া গছ গছনিৰে ভৰা তেজপুৰ ইউনিভার্সিটি। কৃষ্ণচূড়াৰ সৌন্দৰ্য আৰু যে মই কি ক'ম, আৰু লগতে কুলি কেতেকীৰ মাতে মোক সঁচাকৈ খুব মানে মুগ্ধ কৰিছিলে। ইয়াৰ যিটো সৌন্দৰ্য সেইটো হয় কাৰো লগতে কল্পনা কৰিব নোৱাৰে। আৰু এয়া হ'ল তেখেতৰ লাষ্ট মোমেণ্ট য'ত মানে তেওঁ নিজৰ ফ্ৰেণ্ডছবিলাকক লগ কৰিছিলে আৰু তেওঁলোকৰ পৰা বিদায় মাগিছিলে। পাছতে আকৌ আমি আহিলোঁ এজন ৰিলেটিভৰ ঘৰত য'ত আমি লগ পালোঁ আলাদিন, আৰু সেইটোৱে হ'ল আলাদিন। খুব মৰম লগা মেকুৰী এটা, তাৰ নাম হ'ল আলাদিন। এয়া দেখিছেনে একদম পুতলাৰ নিচিনা, মানে একদম বগা তোলা যে থাকে এনেকুৱা যে পৰি থাকে এনেকুৱা নিচিনা লাগে, শুই থাকিলে মানে বগা তোলা এটা পেলাই থোৱাৰ নিচিনা লাগে। এইটো হ'ল আলাদিন আমাৰ। আৰু এনেদৰে আমি আজিৰ দিনটো পাৰ কৰিলোঁ আৰু এতিয়া আমি উভতিছোঁ গুৱাহাটীলৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। যদিহে মোৰ চেনেলটো ভাল পায় তেন্তে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। লটছ অফ লাভ এণ্ড থেংক ইউ ছ' মাছ ফৰ ৱাচিং।